দাদি শুনা তোমার টিফিন আর তোমার ব্যাগটো মই গাড়িতে রাখি দিলো রে ঠিক আছে মেঘা শুনাচোন আজি মই অলপ অফিসৰ পৰা ঘৰলৈ সোনকালে আহিম আৰু ভাবিছো তোমাক লৈ অলপ ফুৰি আহিম বুলি তুমি ৰেডি হৈ থাকিবাচোন দেই মই অহাৰ লগে লগে ওলাই যাম আৰু আমি কি সঁচাকৈ ফুৰিব যাব আদি ঠিক আছে মই তেতিয়া ৰেডি হৈ থাকিম কিন্তু ক'ত যাবা ন অ মেঘা সঁচাকৈ যাম বেছি দূৰত নহয় ওচৰতে যাম কিন্তু ক'ত যাম সেইটো নকওঁ যেতিয়া যাবা দেখিবা নহয় অ'কে এতিয়া তুমি থাকা মই যাওঁ অফিচলৈ মা আপুনি মোক মাতিছিল হয় মাতিছিলোঁ মেঘা মই শুনিছিলোঁ তুমি বহুত ভাল মিঠাই বনাব জানা আজি কেইটামান মিঠাই বনাবাচোন মানে কাইলৈ কেইজনমান আলহী অহাৰ কথা আছে তেতিয়াকো বাইদেউ যামগৈ বুলি কৈছে নহয় ঘৰলৈ সেইকাৰণে কৈছোঁ আৰু আজিতো ফ্ৰীয়ে আছা এতিয়াতো ফ্ৰীয়ে আছা সেইকাৰণে এতিয়াই বনাই লোৱাগৈ নহ'লে পিছত আকৌ বেলেগ কামো ওলাব পাৰিতো কাইলৈ আপা যাবগৈ অঁ আপাইচোন কৈছিলে আৰু কেইদিনমান থাকিম বুলি কাইলৈ যাবগৈ যে কিয় সদায় কি মোৰ ঘৰতে থাকিব নেকি বা চোৱা মেঘা মই তোমাক যি কৈছোঁ সেইটোৱে কৰা কুৱেশ্যন কৰি নাথাকিবা মোক মোৰ ভাল নালাগে ঠিক আছে মা মই মিঠাইকেইটা এতিয়াই বনাই লওঁগৈ মা আৰু কিবা কাম আছে নেকি থাকিলে কৈ দিয়ক মই এতিয়াই কৰি থৈ দিম নাই নাই বেলেগ একো কাম নাই এক মিনিট তুমি কৰবালৈ যাবা নেকি আজি মানে তুমি কামবোৰ এতিয়াই কৰি থওঁ বুলি ক'লা যে অঁ মা আজি আদি আৰু মই এফালে যাম বুলি ভাবিছোঁ মানে তেনেকৈ যোৱাৰ কথা নাছিলেই মোৰ তেওঁ আদিয়ে লগ ধৰিছে আৰু নগ'লেতো কথাটো বেয়া হ'ব ন সেইকাৰণে তেওঁ সোনকালে আহিম বুলি কৈছে অফিচৰ পৰা তাৰপিছত ওলাই যাম আৰু বেছি দূৰলৈ নাযাওঁ খালি ক'ত যাম সেইটোহে কোৱা নাই সেইকাৰণে ভাবিছিলোঁ যিমান যি কাম আছে মই এতিয়াই কৰি থৈ দিওঁ বুলি অঁ হয় নেকি ঠিক আছে তেন্তে তুমি যোৱা এতিয়া মিঠাখিনি বনাই লোৱাগৈ কি আজি তুমি মেঘাৰ লগত ফুৰিবলৈ যাব নাই নাই বা মেঘা যাবলৈ নিদিবি মানে চা তাই এখন ঘৰৰ বোৱাৰী হয় আৰু ঘৰৰ কামৰ মূৰটো কৰিবই লাগিব এনেকৈ আৰু ঘৰখন এৰি ফুৰি থাকিলেতো নহ'ব কলেজলৈ যোৱাটো বেলেগ কথা কাৰণতে চাকৰি কৰে এনেই আৰু ফুৰা চকা কৰিবলৈ দিব দৰকাৰ নাই মনত ৰাখিবি বাইদেউ মোৰ কথাবোৰ নহ'লে বিপদত পৰিবি কিন্তু ভাইটি তইতো আদিৰ কথা ভালকৈ জান সি ক'ৰবাত যাম বুলি ক'লে যাবই মোৰ কথা সি কেতিয়াও নুশুনে সেইকাৰণে মই ভাবিছোঁ তাহাঁতি আজি ফুৰি আহোঁগৈ আৰু বিয়া হোৱানো কিমান দিন হৈছে আদিত্যই নিজৰ ৱাইফৰ লগততো ক'ৰবাত যাব মন কৰিবই সেইকাৰণে গৈ আহক কোনো কথা নাই আৰু মই জানো আদিত্য যদি মেঘাৰ লগত থাকে মেঘাই ফোনত কাৰো লগত কথা নাপাতে সেইকাৰণে তই সেইবোৰ চিন্তা কৰি একো লাভ নাই বুজি পালি নহয় মেঘা যদি আদিত্যৰ লগত ফুৰিবলৈ যায় তেন্তে মই ভাবি থকা কামটোচোন মই কৰিবই নোৱাৰিম নাই নাই তেনেকুৱা হ'ব দিব নোৱাৰোঁ মই মোৰ প্লেন ফ্লপ হ'বলৈ কেতিয়াও নিদিওঁ কিবা এটা কৰিব লাগিব এটা কাম কৰোঁ মেঘাকে ছাইড কৰি দিওঁ আজি তাৰপিছত দেখা যাব আৰে আৰে মেঘা চাবা অলপ এতিয়া পৰিলাহেঁতেন নহয় আৰে বা পায়ক কাৰ কাৰণে নিচা মোক নিদিয়া মানে ন খাবলৈ ক'তনো দিবা মামাকতো বেয়াই পায় চবেই মামা আপুনি কয় আৰু কিছুমান কথা আপোনাকনো কিয় নিদিম খাবলৈ কওকচোন এই পায়কখিনি মই আপোনাৰ আৰু মাৰ কাৰণে লৈ গৈছিলোঁ অঁ হয় নেকি মেঘা ঠিক আছে দিয়া তেন্তে মই লৈ যাওঁ বাইদেউৰ কাৰণে তুমি এটা কাম কৰা মোৰ কাৰণে ধুনীয়াকৈ কফি কাপ বনাই নিবা যোৱা মই মানে চাহ নাখাওঁতো কফি খাবলৈ বৰ মন গৈছে আকৌ ঠিক আছে মামা এয়া লওক বাহ মেঘা ইমান ধুনীয়া দেখিছে তোমাক মই কিন্তু আৰু ফিদা হৈ যাম তোমাৰ ওপৰত বলা বলা সোনকালে যাওঁ ভালকৈ ফুৰি আহিম তোমাৰ এনেকুৱা কথা আনিলে মোৰ বহুত লাজ লাগে আদি হ'ব দিয়া বলা ৱাও আদি ইমান ধুনীয়া ঠাই থেংক ইউ সঁচাকৈ মই ভবাই নাছিলোঁ ইমান ধুনীয়া ঠাইলৈ তুমি মোক লৈ আনিবা বুলি আদি মই বহুত হেপি তোমাৰ লগত মেঘা মই জানি বুজিয়ে তোমাক এইডোখৰ ঠাইলৈ লৈ আনিছোঁ মই জানিছিলোঁৱে এই ঠাইডোখৰ তোমাৰ বহুত ভাল লাগিব বুলি এতিয়া চোৱাচোন তুমি কিমান হেপি আছা মোক আৰু একো নালাগে তুমি হেপি থাকিলে ময়ো হেপি আৰু সেইফালে চোৱা না মেঘা তাত এনি টাইম মিউজিক বাজিয়ে থাকে কিমান ভাল লাগে একেবাৰে ছফ্ট মিউজিক মোৰ যে সঁচাকৈ ঘৰলৈ যাবলৈ মন যোৱা নাই ইয়াতে থাকি যাওঁ যেন লাগিছে ইমান ধুনীয়া লাগিছে আদি তুমি যেতিয়া ফ্ৰী হৈ মোক ফুৰাবলৈ মন কৰিবা তেতিয়া ইয়ালৈ লৈ আনিবা মোক মই ইয়াতে বহুত হেপি ঠিক আছে মেঘা তোমাৰ যি ইচ্ছা এতিয়া ইয়াতে ৰৈ থাকিবানে বোলে আকৌ সেইফালে যাওঁ আৰু সেয়া চোৱা
পাৰ্ক এখনো আছে সৰু সুৰা, ব'লা তাতে বহোঁগৈ অলপ। মেঘা, তুমি মোৰ লগত হেপ্পী আছা ন? মই কিন্তু বহুত হেপ্পী আছোঁ তোমাক মই মোৰ ৱাইফ হিচাপে পালোঁ। সঁচাকৈ মেঘা, তোমাৰ বাদে মই কোনো ছোৱালীৰ লগতে আজিলৈকে কথাও পাতি পোৱা নাই আৰু একচুৱেলি মোৰ কোনো ইণ্টাৰেষ্টেই নাই। আৰু তুমি জানাই মই বিজনেছৰ কামত বেছি বিজি থাকোঁ। ভণ্টিটো নিশ্চয় কৈছে তোমাক মোৰ কথা। আদি, তোমাৰ কথা মই সব জানো আৰু তুমি যেনেকৈ মোৰ লগত হেপ্পী আছা মই তোমাৰ লগত হেপ্পী আছোঁ। মই বহুত লাকি তোমাক মোৰ হাজবেণ্ড হিচাপে পালোঁ। আদি, তোমাৰ মাহঁতক মই কেতিয়াও হাৰ্ট নকৰোঁ আৰু তোমাকো নকৰোঁ। মই এনেকুৱা একো কামেই নকৰোঁ যিটো কাৰণে তুমি হাৰ্ট হ'বলগীয়া হয়। প্ৰমিছ। আদিত্য আৰু তাৰ ৱাইফ পাৰ্কতে আছে এতিয়াও। ঠিক আছে, আপুনি চিন্তা নকৰিব, আপুনি যেনেকৈ কৈছে মই তেনেকৈ কৰিম। সৰুবা, ইমান দেৰি হৈ গ'ল, আদিত্য আৰু মেঘা এতিয়ালৈকে আহি পোৱাহি নাই। তই ফোন কৰি চাইছিলি নে? ফোন নাই কৰা আৰু কিয়নো ফোন কৰি কৰি ডিষ্টাৰ্ব কৰি থাকোঁ? ফুৰিব বিচাৰিছে ফুৰক, মোৰ তাত কোনো প্ৰব্লেম নাই। মনত আছে নহয় কেতিয়া কি কৰিব লাগে, আৰু একো যাতে গৰবৰ নহয়, চব ঠিকে থাকে হ'ব লাগে, পইচা টাইমত পাই যাবি। আদি, এতিয়া ব'লা, বহুত টাইম হ'ল নহয়, গধূলি হ'বলৈ হৈছে, ঘৰলৈ যাওঁ। আকৌ যেতিয়া ফ্ৰী হ'বা তেতিয়া আকৌ আহিম। আজি বহুত ফুৰিলোঁ, ভাল লাগিলে, ব'লা এতিয়া যাওঁ। আদি, ইমান দূৰত গাড়ীখন থ'ব লাগেনে? কৈছিলেচোন ওচৰত থ'বা বুলি। এইবোৰ কি কৈছা তুমি মেঘা? আদি কোনে কিডনেপ কৰিব, ভুলিয়া হৈছা নেকি? কি দাদাৰ কিডনেপ হ'ল? মেঘা, কি কৈছা তুমি এইবোৰ? কিন্তু বাইদেউ, পুলিচক ফোন কৰিলে কথাটো ভাল হ'ব জানো, যিহেতু আপোনালোকে একো চিন্তা কৰিব নালাগে, আদিত্য কাকতিক আমি অতি সোনকালে বিচাৰি উলিয়াম। পিছে আপুনি কোন? আপোনাকতো আগতে মই ইয়াত দেখা নাই। আদিত্য কাকতিৰ মমায়েক। ঠিক আছে, যেতিয়ালৈকে আদিত্য কাকতিৰ কিডনেপিঙৰ কেছটো ছল্ভ হৈ নাযায় তেতিয়ালৈকে আপুনি ইয়াতে থাকিব। ভাইটি ইয়াত নাথাকি ক'লৈ যাব? আদিত্য কিডনেপ হৈছে, ইয়াৰতো কিমান দুখ লাগিছে, মমায়েক হয়,